যিজন কণমানি ল'ৰাই ঈদৰ সময়ত কান্দিছিল মোৰ ঘৰত একো নাই, যিজন কণমানি ল'ৰাই ঈদৰ সময়ত কান্দিছিল মোৰ এটা পাঞ্জাৱী নাই, কি দি মই ঈদ কৰিম, ঘৰটো কেনে, ঘৰত একো খাদ্য সামগ্ৰী নাই, সেই বাসগৃহত আমি আজি টকা লৈ আহি উপস্থিত হৈছোঁ। আৰু এই মুহূৰ্তত মই নহয়, মোৰ জাকাৰিয়া বাই, মোৰ ডাঙৰ দাদা হয়, দাদাজনে সুদূৰ ইছলামনগৰৰ এজন ব্যৱসায়ীক অৱগত কৰিছিল এই পৰিয়ালৰ বিষয়ে। দাদাই অৱগত কৰাৰ পিছত আমি দেখিবলৈ পাইছোঁ যে আজি তেখেতে এই টকা লৈ আহিছে, 10,000 টকা নগদ লৈ আহিছে। জাকাৰিয়া বাইৰ হাতত মই এইখিনি এতিয়া দিম, জাকাৰিয়া বাই সমজাই দিব সেই কণমানি ল'ৰাটোৰ হাতত, যিজন ল'ৰাই কান্দিছিল আৰু কৈছিল মোক টকা দিয়ক। আৰু এই 10,000 টকা নহয়, বহু মানুহ সাহায্য দিছে এই পৰিয়াল। খুদুৰ আমাৰ কামালবাইৰ কথাও ক'ব লাগিব, একেবাৰে ওচৰত বৰবালিৰ কামালবাইয়ে বহুত সহায় সহযোগিতা কৰিছে। আৰু বহুতো মানুহে, অন্যান্য মই নাম নাজানো, অন্যান্য তেখেতে মোক কৈছে বহুত মানুহে পৰিয়ালত আহিছে, সহায় সহযোগিতা কৰিছে। তাৰ উপৰি মই জাকাৰিয়া বাইৰ পৰা বাচ্য ল'বলৈ চেষ্টা কৰিম কোনে দিছে আৰু মানুহজন কোন। জাকাৰিয়া বাই, প্ৰথমতে আপোনাক ধন্যবাদ আমাৰ নিউজ এইটত। হয়, মই প্ৰথমে নিউজ এইটক এইকাৰণেই ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আপোনালোকে বাতৰিটো পৰিৱেশন কৰাৰ পিছত অসমৰ বিভিন্ন প্ৰান্তৰ পৰা তথা অসমৰ প্ৰৱাসী যিসকল যুৱক বিদেশত কৰ্মৰত আছে সেইসকলেও এই দুৰ্ভগীয়া পৰিয়ালটোৰ কাষত থিয় দিয়া পৰিলক্ষিত হৈছে। আৰু এই ক্ষেত্ৰত ব্যতিক্ৰম হোৱা নাই। হোজাই জিলাৰ ইছলামনগৰৰ আন্তঃৰাষ্ট্ৰীয় যুৱ ব্যৱসায়ী তথা হোজাই জিলাৰ ইছলামনগৰৰ যিখন অগৰু ব্যৱসায়ৰ যিখন মাৰ্কেট আছে, সেই মাৰ্কেটৰ স্বত্বাধিকাৰী ছৈদ আহমেদ বাই দাদাক মই ঈদৰ 2-3 দিন আগত এই ভিডিঅ'টো যেতিয়া আপুনি কৰিছিলে সেই সময়ত তেখেতক অৱগত কৰিছিলোঁ। আৰু তেখেতে মোক কৈছিলে, ভাইটি মই অলপ ব্যস্ততাত আছোঁ, মই নিজে গৈ এই পৰিয়ালটোক চাই চিতি কিবা এটা সহায় আগবঢ়াম। তো সেই সময়ত তেখেতৰ ব্যস্ততা আছিলে। আৰু আজি ঈদৰ পিছত তেখেতে মোক নিজে মাতি নি কৈছে বোলে, ভাইটি বেয়া নাপাবা, মই যাব পৰা নাই, তুমি এই টকাখিনি নি পৰিয়ালটোক দি আহি যোৱা। আৰু সেই মৰ্মে মই আজি এই নগদ 10,000 টকালৈ এই পৰিয়ালটোৰ কাষত কিয় দিছোঁ। বিশেষকৈ মানে এইটো কথা মানিব লাগিব যে মই ক'ত ঈদৰ আগত মানুহজনক অৱগত কৰিছিলোঁ দাদা ছৈদ আহমদ দাদাক, কিন্তু তেখেতে নিজে মোক ফোন কৰি ইছলামনগৰত নি এই টকাখিনি দিছে। আৰু মই আজি আপোনালোকৰ সন্মুখত আহি এই টকাখিনি তেখেতসকলক চমজাই দিছোঁ। তো মই এইটোৱেই দোৱা কৰিম যে আল্লাহ পাকৰ ওচৰত, আল্লাহ পাকে ছৈদ আহমদ বাইৰ যিটো ব্যৱসায় আছে, ব্যৱসায়ত আৰু বৰকত দিয়ক, আৰু তেখেতক ৰুজি ৰোজগাৰ দান কৰক, যাতে এনেকৈ দুৰ্ভগীয়া পৰিয়ালৰ কাষত তেখেতে সদায় থিয় দিয়ে আৰু তেখেত সদায় থিয় দিয়ে। ইতিমধ্যে হয় দাদা, আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ছৈয়দ আহমদ বাইৰে তুমি কিতা হৈ থাকো হুছেইন, তোমাৰ এজন নতুন সাজ দিলাম, ধন্যবাদ। ধন্যবাদ ভাই, আমাদের আরো আমাদের সহায় করছো, তোমার জন্য ধন্যবাদ ভাই, আমাদের আরো সহায় করছো তুমি, ধন্যবাদ। হয়, এই মুহূৰ্তত দেখিবলৈ পাইছে এই পৰিয়ালৰ কাষত আহি মোৰ দাদা জাকাৰিয়া বাই এই মুহূৰ্তত আহি দিছে সেই টকাখিনি চমজাই দিছে। আৰু ছৈয়দ আহমেদ বাইক আমি আমাৰ চেনেলৰ তৰফৰ পৰা অৰ্থাৎ নিউজ এইটৰ সকলো কৰ্তৃপক্ষৰ তৰফৰ পৰা মই আন্তৰিক অভিনন্দন তথা শুভেচ্ছা জ্ঞাপন কৰিছোঁ, ধন্যবাদ।